আধাৰ আমি এনৰেগা ৱেবছাইটত কেনেকৈ আপলোডিং কৰিব লাগে বা আধাৰখনি কেনেকৈ জব কাৰ্ডত লিংক কৰিব লাগে তাৰ বিষয়ে আজি এই ভিডিঅ'টোত দেখুওৱা হ'ব। বৰ্তমান অসমৰ 72% মানুহে বা পপুলেশ্যনত আধাৰখনি প্ৰভাইড কৰা হৈছে আৰু এতিয়া আমাৰ এনৰেগা যিমানখিনি জব কাৰ্ড আছে সকলো জব কাৰ্ডৰ লগত আধাৰ লিংক কৰাটো জৰুৰী হৈ পৰিছে। আধাৰ লিংক কৰিবৰ কাৰণে আমি প্ৰথমে জব কাৰ্ড হোল্ডাৰসকলক আধাৰ ডকুমেণ্টছটো আমাৰ পঞ্চায়ত বা ব্লকত ছাবমিট কৰিবলৈ কোৱা হয় বা কিছুমান আমি আধাৰ কেম্প অনুষ্ঠিত কৰিব পাৰোঁ জি পি লেভেলত বা আমি ৰোজগাৰ দিৱস পাতোঁ তাতো আমি আধাৰ নম্বৰ কালেকশ্যন কৰিব পাৰোঁ। আধাৰ নম্বৰখিনি ল'বৰ কাৰণে আমি জব কাৰ্ড হোল্ডাৰসকলক আধাৰ নম্বৰৰ এটা জেৰক্স কপি দিবলৈ কোৱা হয় আৰু এখন কনচেণ্ট ফৰ্ম তেওঁৰ পৰা আমি ছাইন কৰি লোৱা হয়। কনচেণ্ট ফৰ্মখন আমি এইভাৱে লোৱা হয় যে তেওঁৰ আধাৰটো আমি জব কাৰ্ড নম্বৰৰ লগত লিংক কৰোঁতে তেওঁ যাতে তাত কোনো আপত্তি নাথাকে সেইটো কাৰণে তেওঁৰ পৰা কনচেণ্ট ফৰ্ম লোৱা হয় আৰু ইয়াত তেওঁ ছিগনেচাৰ কৰিব আৰু আইডেণ্টিফাই কৰিব বা চিনাক্তকৰণ কৰিব সেই পঞ্চায়তৰ জি আৰ এছ বা পঞ্চায়ত সচিবে তেওঁক আইডেণ্টিফাই কৰিব আৰু এই কনষ্টেণ্ট ফ্ৰেমখন এছপাৰ মিনিষ্ট্ৰী অফ ৰুৰেল ডেভেলপমেণ্টৰ ফৰ্মেটমতে ল'ব লাগিব আৰু এইটো মেণ্ডেটৰী। আমি কনষ্টেণ্ট ফৰ্মখন নোলোৱাকৈ আমি আধাৰ কৰাটো অনুচিত। এতিয়া আমি চাওঁ আধাৰটো আমি কোনো এজন জব কাৰ্ড হোল্ডাৰৰ পৰা লোৱাৰ পিছত এম আই এছত কেনেকৈ ডাটাটো আপলোড কৰিব লাগে। তাৰ বাবে কি কৰিম, প্ৰথমে প্ৰগ্ৰেম অফিচাৰ লেভেলত লগ ইন কৰিম। লগ ইন কৰিলে আমাৰ এই পেজটো দেখা যাব। তাৰ আগতে আমি কনষ্টেণ্ট ফৰ্মখন আৰু আধাৰৰ জেৰক্স কপিটো আমি হাতত লৈ ল'ম। আমি আধাৰটো আপলোড কৰিবৰ কাৰণে প্ৰথমে ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিব লাগিব আৰু ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিলে আমি এড ইউ আই ডি আধাৰ নম্বৰ তাতে আমি সোমাব লাগিব। সোমালে আমি ব্লকটো আমাৰ থাকিবই, আমি জি পিটো ছিলেক্ট কৰিম। জি পিটো ছিলেক্ট কৰাৰ পিছত সেই জি পিত থকা ভিলেজখন আমি ছিলেক্ট কৰিম। কৰাৰ পিছত আমি আমাৰ যিটো জব কাৰ্ড লাগে জব কাৰ্ডটো ছিলেক্ট কৰিম। ছিলেক্ট কৰিলে আমি দেখিম যে এই জব কাৰ্ডৰ এগেইনষ্টে তিনিটা এপ্লিকেণ্ট আছে। এপ্লিকেণ্টত যদি আমি প্ৰথম এপ্লিকেণ্টটোৰ ডাটা ভৰাব বিচাৰোঁ তেতিয়াহ'লে আমি প্ৰথম যিটো নাম আছে তাৰ এগেইনষ্টে ক্লিক কৰিম। তাত আছে আমাৰ কনচেণ্ট ফৰ্ম আমি কেতিয়া আমাক ছাবমিট কৰিছিলে সেই ডেটটো ভৰাব লাগিব। যিখন আমাৰ এম আৰ ডি ফৰ্মেট আছে সেই ফৰ্মেটটো কেতিয়া ছাবমিট কৰিলে, তাতে আমি 14 তাৰিখটো ভৰালোঁ। ভৰোৱাৰ লগে লগে দেখিম যে ওপৰ ছাইডে আমাৰ এম আৰ ডি কনচেণ্ট আইডেণ্টিফায়াৰ ডেজিগনেশ্যন বিচাৰিছে, তাতে আমি জি আৰ এছ বা জি পি ছেক্ৰেটেৰী বা আন এনেগা ষ্টাফ বা জি পি ষ্টাফৰ আমি নামটো প্ৰথমে ডেজিগনেশ্যন ছিলেক্ট কৰিম। তাত আমি সেই ডেজিগনেশ্যন যিটো নাম হয় নামটো আমি ছিলেক্ট কৰিম। ছিলেক্ট কৰাৰ পিছত আমি আধাৰ নম্বৰটো ভৰাব লাগিব। আধাৰ নম্বৰটো আমি দুবাৰ ভৰাব লাগিব, যেনেকৈ একাউণ্ট ভৰাওঁতে আমি ছেম একাউণ্ট নম্বৰটো ভেৰিফিকেশ্যনৰ কাৰণে দুবাৰ ভৰোৱা হয় তেনেকৈ আধাৰ নম্বৰটো আমি ভেৰিফিকেশ্যনৰ কাৰণে দুবাৰ ভৰাব লাগিব। আধাৰ নম্বৰটো ভৰাই হোৱাৰ পিছত আমি কি কৰিম, আধাৰ নম্বৰত কাৰ্ডটোত আমাৰ বেনিফিচিয়াৰী নাম কি ধৰণে আছে, কি স্পেলিঙত আছে, সেই হিচাপে আমি তেওঁৰ নামটো আমি ইয়াত ভৰাব লাগিব। সেই নামটো আমি ভৰালোঁ। ভৰোৱাৰ পিছতে বেনিফিচিয়াৰী মোবাইল নম্বৰটো ইয়াতে আমি এণ্ট্ৰি কৰিব লাগিব। বেনিফিচিয়াৰী মোবাইল নম্বৰ এণ্ট্ৰি কৰিলোঁ, তাৰপিছত আমি কনচেণ্ট ফৰ্মখন বেংক নে পোষ্ট অফিচৰ বুলি সুধিছে, আমি ইয়াতে বেংকে কৰিম কাৰণ আমাৰ জব কাৰ্ডৰ সকলো একাউণ্ট আজিকালি বেংকতে থাকে আৰু বেংকত আমাৰ ট্ৰেঞ্জেকশ্যন ভালদৰে হয়। আৰু ইয়াতে আমি চেক কৰিব পাৰোঁ যে এইটো আমাৰ কেম্পৰ থ্ৰুৱেদি লৈছিলোঁ নে আমি নৰ্মেল আমি লৈছোঁ, গতিকে এইটো আমাৰ কেম্পৰ থ্ৰুৱেদি যিহেতু লোৱা হোৱা নাই গতিকে ভৰাইটো আমি আপডেট বাটনটো ক্লিক কৰিম। যেতিয়া আমি আপডেট কৰি দিওঁ তেতিয়া আমাৰ এটা মেছেজ আহিব, আধাৰ ডিটেইলছ হেভ বিন এডেড ফৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ ইমান আৰু এপ্লিকেণ্ট নেম আৰু এপ্লিকেশ্যনৰ নাম থাকিব। তেতিয়া আমি গম পাম যে আমাৰ আধাৰ এলাইনমেণ্টটো সঠিকভাৱে হৈছে। ইয়াৰ পিছত আমি যেতিয়া আপলোড কৰা ডাটাটোৰ ফিগাৰ চাব বিচাৰোঁ তেতিয়া আমি এম আই চি পৰ্টত যাম। এম আই চি পৰ্টত গ'লে আমাৰ
বেনিফিচিয়াৰী ডিটেইলছত যদি চাওঁ, প্ৰথম যিটো ৱেবছাইটত থাকে তাত এটা অপশ্যন থাকে আধাৰ ডেম'গ্ৰাফিক ভেৰিফিকেশ্যন ষ্টেটাছ ৰিপৰ্ট। সেই ৰিপৰ্টত আমি ক্লিক কৰিলে আমি চাব পাৰোঁ আমাৰ ডাটা কিমান আধাৰ আপলোড হৈছে, সেই ডিটেইলছখিনি ইয়াত আহি যাব। এতিয়া আমি দেখিলোঁ যে অসমৰ কোন কোন ডিষ্ট্ৰিক্টে কিমান ডাটা আপলোড কৰিছে। প্ৰথম কলমটোত আমাৰ থাকে আধাৰ ৱৰ্কাৰ কিমান। আমি যদি ডিষ্ট্ৰিক্টত ক্লিক কৰোঁ আমি ব্লক ৱাইজ ফিগাৰটো চাব পাৰোঁ। এতিয়া দেখিলোঁ যে এই ডিষ্ট্ৰিক্টৰ এটা ব্লকে আপলোড কৰিছে, বাকীখিনিয়ে আপলোড কৰা নাই। আৰু সেই ব্লকত যদি আমি সোমাই পৰোঁ, সোমালে দেখিম কোন কোন জিপিয়ে এই ডাটাটো আপলোড কৰিছে। এতিয়া যদি আমি ব্লকত ক্লিক কৰোঁ দেখিম যে কোন কোন জিপিয়ে কি ডাটা আপলোড কৰিছে। ইয়াৰ পিছত আমি যদি চাওঁ ইয়াত প্ৰথম যিটো কলম আছে সেইটো হ'ল আমাৰ যিখিনি ৱৰ্কাৰ, কোন কোন ৱৰ্কাৰ আছে সেইখিনি চাব পাৰোঁ। আৰু নেক্সট ফিগাৰটো হ'ল কিমানটা আপলোড হ'ল, সেইটো ফিগাৰ আমাৰ আছে। এতিয়া যদি আমি চাওঁ যে কোন কোন ৱৰ্কাৰ আছে বা সেই জিপিটোত, তাতে ক্লিক কৰিলে আমাৰ সেই ৱৰ্কাৰখিনি আমাৰ ওলাই আহিব। আমি ৱৰ্কাৰখিনি চাই লওঁ। আমি ফিগাৰটো যেতিয়া ক্লিক কৰিলোঁ তেতিয়া আমাৰ সেই জিপিত কোন কোন ৱৰ্কাৰ জব কাৰ্ড হোল্ডাৰ আছে সেইখিনি চাব পাৰোঁ। এতিয়া দেখিছোঁ প্ৰথম ৱৰ্কাৰটো আহিছে 3 এপ্লিকেণ্ট আছে, বাকীবোৰত এনেকৈ 1, 2, 3 এনেকৈ গোটেই লিষ্টটো আমি ইয়াতে চাব পাৰোঁ। তাৰপিছত ছেকেণ্ড ফিগাৰ যিটো আছে সেই ফিগাৰ যদি আমি ক্লিক কৰোঁ তেতিয়াহ'লে আমি কাৰ কাৰ আধাৰ আপডেট হৈ গ'ল বা লিংক কৰা হৈ গ'ল বা চিটিং কৰা হৈ গ'ল সেইখিনি আমি চাব পাৰিম। ইয়াৰ বাদেও আমি আমাৰ এক্টিভ জব কাৰ্ড কোনখিনি আছে বা গোটেইখিনি জব কাৰ্ড বা এক্টিভ কাৰেণ্ট ইয়াৰত কোনখিনি জব কাৰ্ড এক্টিভ হৈছে সেইখিনি চাব পাৰোঁ, বা বেংক ৱাইজ কমাৰ্চিয়েল বেংকত কাৰ কাৰ আধাৰ লিংক কৰা হৈছে সেইখিনি আমি চাব পাৰোঁ। ইয়াত বিভিন্ন ধৰণৰ লিংক আছে, সেইখিনি কৰি আমি চাব পাৰোঁ। এইখিনিয়ে হ'ল আমাৰ আধাৰ কাৰ্ড লিংক কৰাৰ থূলমূল কথা। ধন্যবাদ।